গগনচুম্বী শিমলু গছৰ ডালত এজাক বৰটোকোলা। কলিয়াবৰৰ চতিয়ালৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত থকা শিমলু গছজোপাত বৰটোকোলাই বাহ লৈছে। বৰটোকোলাৰ পৰিয়ালটোত আছে কেইবাটাও পোৱালি। বৰটোকোলাৰ বংশবৃদ্ধিৰ এই বতৰাই সুখী কৰিছে প্ৰকৃতিপ্ৰেমীক। বছৰ বছৰ ধৰি এই দুষ্প্ৰাপ্য চৰাইবিধে এই সময়তে বাহ সাজি পোৱালি জগায় এই শিমলুজোপাতে। কলিয়াবৰৰ জয়সাগৰ দলনি, সৰুভগীয়া, বৰভগীয়া, হাতবৰ আদি অঞ্চলৰ প্ৰকাণ্ড শিমলু গছসমূহত আশ্ৰয় লৈ বংশবৃদ্ধি কৰিছে বহু বৰটোকোলাই। ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ নামত এই প্ৰকাণ্ড শিমলু গছসমূহ কাটি শেষ কৰাৰ বিপৰীতে গছসমূহ সংৰক্ষণৰ আহ্বান জনাইছে প্ৰকৃতিপ্ৰেমীয়ে। ওখ গছসমূহ থাকিলেহে বিলুপ্ত হোৱাৰ পৰা ৰক্ষা পৰিব বৰটোকোলা চৰাই। প্ৰায় 13-14টামান বৰটোকোলা দেখা পোৱা যায়। আৰু এই ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতি কাষতে হোৱাৰ কাৰণে এই গছজোপাতে এই বৰটোকোলাকেইটাই আশ্ৰয় লৈ আছে। আৰু ৰাষ্ট্ৰীয় ঘাইপথেদি অহা বিভিন্ন ধৰণৰ যাত্ৰীয়ে এই বৰটোকোলাকেইটাক ৰৈ পেলাই চাই বৰটোকোলাকেইটাৰ ফটো উঠায়। এনেকুৱা ধৰণৰ বিলুপ্ত প্ৰায় যিবোৰ পশু পক্ষী আছে সেইসকলৰ কাৰণে সংৰক্ষণ কৰে যাতে। আৰু সংৰক্ষণ কৰাৰ লগতে চৰকাৰে এনেকুৱা ধৰণৰ গছ গছনি পুনৰ ৰোপণ কৰি যিবোৰ অতি ডাঙৰ গছ গছনি এনেকুৱা ধৰণৰ বিলুপ্ত প্ৰায় পক্ষীয়ে আহি তাতে বসবাস কৰিব পাৰে, আমি এইটো এটা অনুৰোধ জনাইছোঁ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। গগনচুম্বী শিমলু গছৰ ডালত এজাক বৰটোকোলা। কলিয়াবৰৰ চতিয়ালৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত থকা শিমলু গছজোপাত বৰটোকোলাই বাহ লৈছে। বৰটোকোলাৰ পৰিয়ালটোত আছে কেইবাটাও পোৱালি। বৰটোকোলাৰ বংশবৃদ্ধিৰ এই বতৰাই সুখী কৰিছে প্ৰকৃতিপ্ৰেমীক। বছৰ বছৰ ধৰি এই দুষ্প্ৰাপ্য চৰাইবিধে এই সময়তে বাহ সাজি পোৱালি জগায় এই শিমলুজোপাতে। কলিয়াবৰৰ জয়সাগৰ দলনি, সৰুভগীয়া, বৰভগীয়া, হাতবৰ আদি অঞ্চলৰ প্ৰকাণ্ড শিমলু গছসমূহত আশ্ৰয় লৈ বংশবৃদ্ধি কৰিছে বহু বৰটোকোলাই। ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ নামত এই প্ৰকাণ্ড শিমলু গছসমূহ কাটি শেষ কৰাৰ বিপৰীতে গছসমূহ সংৰক্ষণৰ আহ্বান জনাইছে প্ৰকৃতিপ্ৰেমীয়ে। ওখ গছসমূহ থাকিলেহে বিলুপ্ত হোৱাৰ পৰা ৰক্ষা পৰিব বৰটোকোলা চৰাই। প্ৰায় 13-14টামান বৰটোকোলা দেখা পোৱা যায়। আৰু এই ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতি কাষতে হোৱাৰ কাৰণে এই গছজোপাতে এই বৰটোকোলাকেইটাই আশ্ৰয় লৈ আছে। আৰু ৰাষ্ট্ৰীয় ঘাইপথেদি অহা বিভিন্ন ধৰণৰ যাত্ৰীয়ে এই বৰটোকোলাকেইটাক ৰৈ পেলাই চাই বৰটোকোলাকেইটাৰ ফটো উঠায়। এনেকুৱা ধৰণৰ বিলুপ্ত প্ৰায় যিবোৰ পশু পক্ষী আছে সেইসকলৰ কাৰণে সংৰক্ষণ কৰে যাতে। আৰু সংৰক্ষণ কৰাৰ লগতে চৰকাৰে এনেকুৱা ধৰণৰ গছ গছনি পুনৰ ৰোপণ কৰি যিবোৰ অতি ডাঙৰ গছ গছনি এনেকুৱা ধৰণৰ বিলুপ্ত প্ৰায় পক্ষীয়ে আহি তাতে বসবাস কৰিব পাৰে, আমি এইটো এটা অনুৰোধ জনাইছোঁ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।